এই মুহূর্তত মেট্রিক আৰু উচ্চতৰ মাধ্যমিক উত্তীৰ্ণ ছাত্ৰ-ছাত্ৰীৰ বাবে আহিছে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। এসপ্তাহত আৰম্ভ হ'ব কলেজ এডমিশ্যন প্ৰক্ৰিয়া। অৱশেষত শিক্ষামন্ত্ৰীয়ে দিলে সুখবৰ, বেটাৰমেণ্ট আৰু অনুত্তীৰ্ণ ছাত্ৰ-ছাত্ৰীৰ কি হ'ব শেহতীয়া কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে উপস্থাপন কৰা হৈছে। আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰম্ভণিতে এটি অনুৰোধ, যিসকল বন্ধু বান্ধৱীয়ে বৰ্তমানলৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি কাষৰ নটিফিকেশ্যন বেলটো প্ৰেছ কৰি অল কৰি ৰাখিব যাতে আমি দিয়া ভিডিঅ'ৰ নটিফিকেশ্যন সঠিক সময়ত লাভ কৰিব পাৰে। নমস্কাৰ সকলোকে, আজিৰ ভিডিঅ'টোলৈ মই বিশ্বজিৎ বৰাই স্বাগতম জনাইছোঁ। প্ৰথমে বিচাৰিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। এসপ্তাহৰ ভিতৰতে আৰম্ভ হ'ব উচ্চতৰ মাধ্যমিকৰ নামভৰ্তি প্ৰক্ৰিয়া। কটন বিশ্ববিদ্যালয়ত উচ্চতৰ মাধ্যমিকৰ নামভৰ্তি এসপ্তাহৰ ভিতৰতে আৰম্ভ হ'ব আৰু স্নাতকোত্তৰ নামভৰ্তি প্ৰক্ৰিয়া 10 আগষ্টৰ পিছৰ পৰা আৰম্ভ হ'ব বুলি জানিব পৰা গৈছে। ইপিনে নামভৰ্তিৰ ক্ষেত্ৰত আহিছে অন্য এক গুৰুত্বপূৰ্ণ খবৰ। মিডিয়া ৰিপৰ্ট অনুসৰি উত্তীৰ্ণৰ সংখ্যা হৈছে 247,278। আনহাতে কলেজসমূহত থকা আসনৰ সংখ্যা হৈছে 1,73,000। ইপিনে শিক্ষামন্ত্ৰীয়ে এই ক্ষেত্ৰত দিছে সুখবৰ। নামভৰ্তিৰ ক্ষেত্ৰত কোনো ছাত্ৰ ছাত্ৰীয়ে সমস্যাৰ সন্মুখীন হ'ব নালাগে। পৰ্যাপ্ত আসনৰ সুবিধা কৰিবৰ বাবে প্ৰতিশ্ৰুতি প্ৰদান কৰিছে শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে। ৰাজ্যৰ বিভিন্ন ঠাইত পৰীক্ষাৰ মূল্যায়নক লৈ অনিয়ম সৃষ্টি হোৱাৰ অভিযোগ উত্থাপন হৈছে। বহু যোগ্য পৰীক্ষাৰ্থী এবাৰ অনুত্তীৰ্ণ হৈছে। ইপিনে বেটাৰমেণ্টৰ বাবে যিসকলে আবেদন কৰিছিল তেওঁলোকৰ বৃদ্ধি নহ'ল এইবাৰ নম্বৰ। এই ক্ষেত্ৰত আহিছে গুৰুত্বপূৰ্ণ খবৰ। যিসকল ছাত্ৰ ছাত্ৰী এইবাৰ উত্তীৰ্ণ হ'ব নোৱাৰিলে, যিসকল ছাত্ৰ ছাত্ৰীৰ নম্বৰক লৈ সন্তুষ্ট নহয়, তেওঁলোকৰ বাবে অনুষ্ঠিত কৰিব বিশেষ পৰীক্ষা। আৰু এই পৰীক্ষা মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিক উভয়ৰে বাবে আবেদন প্ৰক্ৰিয়া আৰম্ভ হ'ব 5 আগষ্টৰ পৰা।